হেল্লো এভরিওয়ান, পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅলে। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মোৰ ইউটিউব চেনেল মানস ব্লগ। আজি হৈছে এপ্ৰিল মাহৰ 23 তাৰিখ, লগতে বহাগৰ আজি 8 মান হব ন, 8-9 মান হব নেকি, পাহৰি গৈছো। আমাৰ নয়াবজাৰ বিহুতলীত হৈ আছে বিহুৰ সন্মিলন, কালিৰ পৰা হৈছে, 22 এপ্ৰিলৰ পৰা হৈছে, আজি দ্বিতীয় দিন। কালি ৰাতি তালে গৈছিলো চাবৰ কাৰণে, তাৰ কি অৱস্থা হল, মানে তাত গৈ কি অৱস্থা হল মই আপোনালোকক দেখুৱাই দিছো, এবাৰ চাওকচোন ভিডিঅটোত। বিহু চাই থকা মানুহবোৰ যথেষ্ট বতৰ বেয়া আৰু চাৰিওফালে চাওঁচোন মানুহবোৰ উঠি গ'লে থিয়েটাৰ চাবলৈ যোৱাৰ নিচিনা পৰিস্থিতি সৃষ্টি হৈছে। বতৰ বেয়া, এইফালে আমাৰ পাকিজা আছে, ভাইটি আছে আৰু চাৰিওফালে মানুহ জমা পিঠা বৰষুণ, তাৰ মাজত আমি বিহু উপভোগ কৰি আছোঁ। মঞ্চত চলি আছে বৰ বিহুৱতী প্ৰতিযোগিতা, কিন্তু এতিয়া প্ৰতিকূল বতৰৰ কাৰণে স্থগিত ৰাখি দিছে আৰু পৰৱৰ্তী সময়ত কম্পিটিশ্যনভাৱে কণ্টিনিউ কৰিব। এতিয়া বতৰ যিহেতু যথেষ্ট বেয়া, গতিকে ৰখাই দিছে। পৰিৱেশটো আপোনালোকে চাওকচোন কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে। নয়া বজাৰ বিহু ধৰি বৰষুণৰ পৰিমাণ ইমানেই বাঢ়িলে যে কি হ'ল আমাৰ আপোনাৰ মাছ পাইছে নাই? হা, কেনেকুৱা লাগিছে আহি? হা, কেনেকুৱা লাগিছে? বাহিৰত জমা পিঠা, বৰষুণ, তলত পানী আৰু তাৰ মাজতে সকলোৱে হুলস্থুল কৰি আছে আৰু ফূৰ্তি কৰি আছে। তাৰ মাজতে ওচৰতে আমাৰ কোনোবা এটা বিহু গ'লে আপোনাক ক'ব আহিছে সোণাৰী চাপৰি ওচৰতে, বেছিটো নহয়। কেনেকুৱা লাগিছে আহি? ভাল লাগিছে। বতৰটো কেনেকুৱা লাগিছে? বাকী আপুনি একে ওচৰ নেকি? নামটো আপোনাৰ ভাল লাগিছে নাই আহি? ভাল লাগিছে। লগতে ৰঙালী বিহু শুভেচ্ছা দিলোঁ। মোৰ সৰুকৈ ইউটিউব চেনেল এটা আছে, অকণমান ভিডিঅ' বনাম বুলি ভবা নাছিলোঁ, পৰিৱেশটো দেখি বনাই দিলোঁ ভিডিঅ'টো, বেয়া নাপাব হা। আপোনালোকে নিশ্চয় দেখিলে কালি আমি গৈছিলোঁ তালে, ভাইটিৰ লগত গৈছিলোঁ মই চাবলৈ বুলি। কথাটো হৈ গ'ল, মই ভিডিঅ'টো কৰিম বুলি ভবা নাছিলোঁ, তাত গৈ দেখিলোঁ যিটো বতৰ মানে ইমান বেছি বেয়া হৈ গ'ল। তো আপোনালোকৰ কাৰণে ক্লিপকেইটা কৰি ৰাখি থৈছিলোঁ, কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি কোনোবা সেই বিহুলৈ আহিছিলে, মোৰ ভিডিঅ' চোৱা আছে, তেন্তে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি এবাৰ জনাই দিব। লগতে আজি যাম, আজি দ্বিতীয় দিনা কাৰ্যসূচী, আজি ৰাতিলৈ আছে আচুৰ্য বৰপাত্ৰৰ সংগীতানুষ্ঠান, গতিকে গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মোৰ এই ভিডিঅ'টোৰ যোগেদি। যদি মোৰ চেনেলটোলৈ কোনোবা নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি ভিডিঅ'সমূহ চাই ভাল পায় তেন্তে লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। গতিকে ব'লক আজি মোৰ লগত গৈ থাকক আমাৰ নয়া বজাৰ বিহুতলিলৈ, আৰু গোটেই ৰাতিৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ মই ভিডিঅ'টোত চেষ্টা কৰিম। তো মই সেয়া আহি গ'লোঁ আৰু এইফালে মোৰ বাইকখন ৰখাই থৈছোঁ আৰু এতিয়া যাত্ৰা আৰম্ভ কৰিম নয়া বজাৰ বিহুতলিলৈ। আৰু ৰাতিলৈ যিহেতু আহিব আচুৰ্য, মই ইতিমধ্যে আপোনালোকক কৈছিলোঁৱেই, বতৰটো যথেষ্ট বেয়া, এফালে এতিয়াও বতৰটো বহুত সেমেকা হৈ আছে, ৰাতিপুৱাৰ পৰা বৰষুণ দিলে আৰু তাত বোলে যথেষ্ট বোকা হৈছে। গতিকে ব'লকচোন যাত্ৰা কৰোঁ নয়া বজাৰ বিহুতলিলৈ, আৰু মই বাইক চাইক লৈ ৰেডি হৈ ল'লোঁ, গতিকে ব'লক আৰম্ভ। বাইকখন লৈ ওলাই আহিছিলোঁ, কিন্তু কথাটো হৈ গ'ল যে এতিয়া কথাটো এনেকুৱা ধৰণৰ হ'ল, বৰষুণে পালে আৰু কি কৰিলোঁ, মই বাইকখন লৈ নাহিলোঁ। দাদা এজন আছিলে আমাৰ গাঁৱৰে, এয়া দীপুদা, গাড়ী চলাই আছে, ওলাবলৈ অলপ লাজ কৰে, তথাপিতো উলিয়াই দিছোঁ। দীপুদাক ক'লোঁ, আচলতে দীপুদাই ক'লে যে আমি গাড়ীকে লৈ যাওঁ ব'ল, আৰু এতিয়া আহি আছোঁ। চাগে এনেকুৱা বতৰ হ'বলৈ হ'লে মই ৰাতি ফাংচন চাংচন চাবলৈ নাহোঁ, আৰু ঘৰতে শুম বিন্দাছ। কিন্তু আপোনালোকক তথাপিতো
বিহুতলীৰ পৰিৱেশটো এবাৰ দেখুৱাই দিবলৈ চেষ্টা কৰি আমি গৈ আছো। এতিয়া বাহিৰত এয়া বৰষুণ পৰা বৰষুণ দি আছে আৰু বৰষুণৰ বতৰৰ মাজতে আমি যাত্ৰা কৰিছো গাড়ী লৈ বিহুতলীলে। আৰু লগতে আমি কাম দুটামানো আছে, ডিপুদাৰ কাম আছে, দাদালনৰ কাম আছে, কামকেইটা কৰি ল'ম, লগতে বিহুলৈ পাক এটা মাৰি আকৌ ঘৰলৈ ৰিটাৰ্ণ হ'ম। যদিহে বতৰ ভাল হয় ৰাতিলে আপোনালোকক আচুৰ্য বৰপাত্ৰৰ এইটো কি বুলি কয় সংগীতানুষ্ঠান দেখুৱাবলৈ অলপ চেষ্টা কৰিম, কেনেকুৱা ধৰণৰ পৰিৱেশ হয় তাকো দেখুৱাই দিবলৈ চেষ্টা কৰিম। দেউতা এবাৰ হাই বুলি কৈ দিয়া। বতৰ চাওকচোন, বতৰৰ পৰিৱেশ এয়া। আৰু এনে পৰিৱেশত ফাংচন চোৱাটো মোৰ কাৰণে সম্ভৱপৰ নহয়। আৰু ইয়াৰ পৰা বেছি দূৰ নাই, বিহুতলীৰ পৰিৱেশটো আপোনালোকক দেখুৱাই আছো, আপোনালোকে ভিডিঅ'টো শেষলৈকে কণ্টিনিউ কৰি যাওক। ফাইনেলি পাই গ'লোহি, এয়া আমাৰ সদা ব্যস্ত নয়া বজাৰ। আৰু আমি নয়া বজাৰৰ পৰা এফালে কমলাবাৰীৰ পৰা আহোঁতে নয়া বজাৰ পোৱাৰ পাছত যিটো টাৰ্ণিং আছে, টাৰ্ণিংটোৰ পৰা আমি সোঁ চাইডে টাৰ্ণিং লৈ আমি এতিয়া যাত্ৰা কৰিম সেই বিহুতলীলৈ। একদম আহি পাই গৈছোহি বিহুতলীৰ ওচৰত। আৰু সেয়া মই এয়া পায়ক হৈছিলে এখন নিউজ চেনেলত গাড়ী নহয়, নিউজ চেনেলত এ চি ভগা দেখো নাই। এইয়া হৈছে আমাৰ নয়া বজাৰ বিহুতলী। ফাইনেলি পাই গ'লোহি নয়া বজাৰ বিহুতলীত। আৰু এয়া মোৰ পিছফালে আছে, সেয়াই হৈছে নয়া বজাৰ বিহুতলীৰ পৰিৱেশ। আৰু মই ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰিম, আহি আছো পুৰা। এইখন হৈছে মূল গেটখন আৰু তাত মঞ্চত পুৰা জেং বিহু হৈ আছে, ধামাকেইটা আপোনালোকক দেখুৱাই গৈছো আচলতে। মই আহিছিলো আৰু এয়া হৈছে বিহুতলীৰ পৰিৱেশটো। বৰ বিশেষ ইয়াত দেৰি নকৰোঁ, যিহেতু মই দাদাজনৰ লগত আহিলো, আপোনালোকক গোটেই পৰিৱেশটো দেখুৱাই দিম বুলিয়ে ভিডিঅ'টো এনেদৰে অকণত হ'লেও ক্লিপ এটা আপোনালোকৰে আগবঢ়াই দিলোঁ। যিহেতু কালি ৰাতি বৰষুণ হৈছিলে আৰু ইয়াত গোটেই পথাৰত বোকা, আৰু লগ পাই গ'লো আমাৰ এই পোৱালিকেইটাক। কেনেকুৱা লাগিছে? বৰ বিশেষ দেৰি নকৰোঁ, মই ওলাই আহিলোৱে। বাকী তাত বিহু হৈ আছে, জেং বিহু হৈ আছে বা বিভিন্ন ধৰণৰ বিহু হৈ আছে, তাৰ মাজতে আপোনালোকক অকণমান দেখুৱাই দিলোঁ পৰিৱেশটো। আৰু মই এতিয়া বৰ্তমান ওলাই আহিলোঁ, যিহেতু দাদাজনৰ দেৰি হ'ব, কাম আছে, গতিকে আপোনালোকক ৰাতিকৈ লগ পাই আছোঁ। অলপ আগতে আপোনালোকক মই দেখুৱাইছিলোঁ যে মই দিনতে আহিছিলোঁ ইয়ালে বিহু চাম বুলি আৰু গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাম বুলি ভাবি আহিছিলোঁ, কিন্তু কথাটো হৈ গ'ল এনেকুৱা ধৰণৰ বৰষুণ দিলে গতিকে বেছি সময় কৰিব নোৱাৰিলোঁ, ঘৰলৈ ঘূৰি গ'লোঁ। আৰু এতিয়া ৰাতি হ'ল, মই আহি বৰ্তমান পাই গ'লোহি পুনৰ আমাৰ নীলোৎপলহঁতৰ ঘৰত। নীলোৎপল হাই কোৱা। তো এতিয়া আহি আছে আচুৰ্য, আৰু ইয়াত চাওকচোন আমাৰ লগত কোন কোন আছে এইফালে দেখিছে, এইখিনি চবেই হাই কৰা একদম। গতিকে আজি ধামাকাদাৰ হ'ব, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিছোঁ। আমি আজি নাচিম নে নাচিম নে ফুল জোছ, ফুল জোছত আছে নে? জোছ কেনেকুৱা? গতিকে ভিডিঅ'টো শেষলৈকে চাই যাব বুলি আশা ৰাখিছোঁ। একচুৱেলি আপোনালোকক মই আগৰ যিটো ক্লিপ আছিলে ক্লিপটোত কৈছিলোঁ যে আমি সকলো মিলি আহি আছোঁ এতিয়া বৰ্তমান চাবলৈ আচুৰ্য বৰপাত্ৰক, কিন্তু কথাটো হৈ গ'ল তেনেকুৱাতে মই আৰু নীলোৎপলে এটা প্লেনিং কৰিলোঁ যে গেজেৰাত হৈ আছে পাদৰোপণ কামান, মানে অসমীয়াত হৈছে প্ৰতিনিধি সভা, গতিকে তালৈ গুচি আহিছোঁ। বতৰ বেয়া, কিন্তু কথাটো হৈ গ'ল তাৰ পৰিৱেশটো আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ। তাত গান গাই আছে, তাত ফাংচন হৈ আছে, আৰু তাৰ এটা ক্লিপ নাচিলোঁ অকণমান, বেছি দীঘল নকৰোঁ, ইয়াৰ ক্লিপটো বেছিকৈ দীঘলকৈ নিদিওঁ, যিহেতু আচুৰ্য বৰপাত্ৰৰ যিটো প্ৰগ্ৰেম আছে তাৰ ক্লিপটো আপোনালোকক যিহেতু দিম, গতিকে ইয়াৰ অকণমান ক্লিপ এটা আপোনালোকলৈ আগবঢ়াই দিছোঁ। চাওকচোন এনেকৈ ফূৰ্তি কৰি আমি গৈ আছোঁ এতিয়া আচুৰ্য বৰপাত্ৰৰ সংগীতানুষ্ঠানৰ মাজলৈ। Oh, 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 oh.